हाय एवरीवन, आज मैं अपनालोकर आगे एक लोकल मुर्गी मांग रेसिपी लो आईसो। खूब भाल हुईसिले खाबोले, एकदम सिंपल रेसिपी। तेतिया होले देरी नकरी रेसिपीटोले आगबाहु। प्रथमे मैं एया लोकल मुर्गी मांग लैछो। इयाते एक केजी लोकल मुर्गी मांग आछे, एक केजितके अकमान बेसि आछे। तार बाबे लैछो मैं 4-5टा मान शुकान जलकिया। तार पिछत लैछो गोटा जीरा आरु जालु অকমান বেছিকেই লৈছো। তাৰ পিছত লৈছো আদা নহৰু। তাৰ পাছত লৈছো এটা মিডিয়াম সাইজৰ পিয়াজ। ইয়াতে অকমান পানী দিছো। পানী দি মই ধুনীয়াকৈ এটা পেষ্ট বনাই লৈছো। তাৰ পিছত এতিয়া মই মাংসখিনি মেৰিনেট কৰিছো। তাৰ বাবে মই ইয়া মাংসখিনি লৈ লৈছো। তাৰ পিছত পিছি ৰখা পেষ্টখিনি দিছো, লগতে 4-5টামান পিঁয়াজ দিছোঁ। এতিয়া ইয়াতে মই সোৱাদমতে নিমখ দিছোঁ, নিমখটো একেবাৰে ব্যৱহাৰ কৰিছোঁ। তাৰপিছত হালধি দিছোঁ। এতিয়া ইয়াতে মই কেঁচা মিঠাতেল দিছোঁ। এতিয়া মই গোটেইখিনি ধুনীয়াকৈ সানি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে হাতেৰেও কৰিব পাৰে, মই অকণমান পুৰিব বুলি হাতাখন দিয়ে কৰি দিছোঁ। এতিয়া এইখিনি মই ধুনীয়াকৈ সানি পেলাই আধা ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি দিম। তাৰপিছত এটা কেৰাহী পাতি দিছোঁ। ইয়াতে মই জোখমতে মিঠাতেল দিছোঁ। তেলখিনি গৰম হৈ অহাত ইয়াতে মই লং ডালচেনি ইলাচি দিছোঁ। তাৰপিছত 3 শিলা তেজপাত দিছোঁ, কেইটামান গোটা জিৰা দিছোঁ। এইখিনি কলা পৰি অহাত ইয়াতে মই মিডিয়াম চাইজৰ 2টা পিঁয়াজ দিছোঁ কাটি ৰখা। পিঁয়াজখিনি অলপ সময় ভাজি লৈছোঁ। ইয়াৰ পিঁয়াজখিনি মোৰ ভজা হৈ গৈছে। এতিয়া ইয়াতে মেৰিনেট কৰি থোৱা মাংসখিনি দিছোঁ। গোটেইখিনি ভালদৰে লৰাই দিছোঁ আৰু এতিয়া মই জুইটো বেছি কৰি কমেও 10 মিনিটমান সময় মাংসখিনি ভাজি থাকিম। তাৰ মাজতে মই ডাঙৰ চামুচেৰে 1 চামুচ মিট মচলা পাউডাৰ দিছোঁ। ইয়াতে মই গুড়া জলকীয়া গুড়ি নিদিওঁ আৰু, কাৰণ 4টামান মই শুকান জলকীয়া দিয়ে দিছোঁ, খুব জ্বলা হয় সেইকেইটা, সেইটো কাৰণে গুড়া নিদিওঁ আৰু। এতিয়া গোটেইখিনি ধুনীয়াকৈ লৰাই দিছোঁ। এইখিনি মই 10 মিনিটমান ধুনীয়াকৈ ভাজি ললোঁ। দেখিছেনে কালাৰটো অলপমান চেঞ্জ হৈ গৈছে। গোটেইখিনি ভালদৰে লৰাই লৈ ইয়াতে মই কাটি ৰখা 4টামান আলু দিছোঁ। গোটেইখিনি ভালদৰে লৰাই লৈ জুইটো মিডিয়াম কৰি মই ঢাকনখন লগাই দিছোঁ কমেও 15 মিনিটমানৰ কাৰণে। এয়া 15 মিনিটৰ পাছত দেখাইছোঁ। এতিয়া ইয়াতে মই চিকেন মছলা দিছোঁ। চিকেন মছলা মই 1 চামুচমানেই দিছোঁ। গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এতিয়া মই আকৌ ঢাকনখন লগাই দিছোঁ 15 মিনিটমানৰ কাৰণে। এয়া 15 মিনিটৰ পাছত দেখাইছোঁ। এয়া গোটেইখিনি ধুনীয়াকৈ লৰাই দিছোঁ। এতিয়া ইয়াতে মই মিডিয়াম চাইজৰ 2টা বিলাহী এড কৰিছোঁ। গোটেইখিনি ধুনীয়াকৈ মিলাই লৈ এতিয়া আকৌ ঢাকনখন লগাই দিছোঁ 15 মিনিটমানৰ কাৰণে।
15 মিনিটৰ পাছত দেখাইছো, দেখিছেনে মাংসখিনি ধুনীয়াকৈ ভাজা হৈ গৈছে, গোটেইখিনি ধুনীয়াকৈ ভাজ খাই গৈছে, কালাৰটো একদম চেঞ্জ হৈ গ'ল। আৰু ইয়াতে মোৰ পানী দিব পৰা হৈ গৈছে, পানী মই গৰম কৰি ৰাখিছিলোঁ, এয়া মই জোখমতে পানী দি দিছোঁ, পানীটো মই অকণমান বেছিকৈয়ে দিছোঁ, আপোনালোকে যদি গোটা কৰোঁ বুলি ভাবে অলপমান পানীটো কমাই দিলেই হৈ গ'ল। দেখিছেনে গোটেইখিনি ভালদৰে লৰাই দিছোঁ, আৰু এইখিনি মই কমেও 20 মিনিটমানৰ কাৰণে উতলাহিবৰ কাৰণে ৰাখি দিছোঁ, ইয়াত ধুনীয়াকৈ উতলাহি আছে। এতিয়া ইয়াতে মই লং ডালচেনি গুড়ি কৰি থৈছিলোঁ, তাৰে অকণমান ইয়াতে দি দিছোঁ, গোটেইখিনি ধুনীয়াকৈ লৰাই দিছোঁ। এয়া আমাৰ লাহে লাহে হৈয়ে গৈছেহি, একদম লাষ্টত মই 3-4টামান মানধনীয়া পাত দিছোঁ। মানধনীয়া পাতটো একদম লাষ্টত দিলে তাৰ টেষ্টটো খুব ভাল লাগে, খাবলৈ খুব ধুনীয়া হয়। আপোনালোকে যদি দিব নিবিচাৰে স্কিপ কৰিলেই হ'ল। এয়া আমাৰ হৈ গৈছে লোকেল মুৰ্গী মাংসৰ জোল, দেখিছেনে কিমান ধুনীয়া হৈছে, কালাৰটো যে ইমান ধুনীয়া হৈছে, খাবলৈও খুব ধুনীয়া হৈছিলে। যদি এনেদৰে খোৱা নাই এদিন ট্ৰাই কৰি চাবচোন, খুব টেষ্টি হৈছিলে। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰি দিব, আৰু যদি নতুন হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।